আমি আপোনালোকৰ ওচৰত কৃতজ্ঞ। 2020 চনৰ এটা সপোন লৈ পেলাই আমি এই যিটো সৰু অৰ্গেনাইজেশ্যন আমি আৰম্ভ কৰিছিলোঁ যাৰ নাম হৈছে পিডক। পিডকৰ সম্পূৰ্ণ অৰ্থটো হৈছে পিপলছ ডক্টৰ, মানে মানুহৰ কাৰণে যোনে যাৰ ভিতৰত কিবা হয় জাগে কিবা। তো সেই অনুভৱটোক লৈ আমি এনেকুৱা এটা চিন্তাৰ ধাৰাৰে আমি পিডকৰ জন্ম দিছিলোঁ। তাৰপিছতে লকডাউনৰ